ডিগবৈত চকুৰ চানিপৰা ৰোগ চিনাক্তকৰণ আৰু অস্ত্ৰোপচাৰ শিবিৰ সম্পন্ন। ডিগবৈ ৰটাৰী ক্লাবৰ উদ্যোগত তিনিচুকীয়া জিলা অন্ধতা দূৰীকৰণ নিয়ন্ত্ৰণ সমাজ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সহযোগত ডিগবৈ বালিজানৰ পুবেৰুণ প্ৰাথমিক বিদ্যালয়ত বিনামূলীয়া চকুৰ চানিপৰা ৰোগ চিনাক্তকৰণ আৰু যাৱতীয় অস্ত্ৰোপচাৰ শিবিৰ আয়োজন কৰা হয়। শিবিৰত বালিজান বৰজান অঞ্চলৰ মুঠ 26গৰাকী ৰোগীক চিনাক্তকৰণ কৰা হয়। পৰৱৰ্তী সময়ত চকু অস্ত্ৰোপচাৰৰ বাবে তেওঁলোকক ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। অনুষ্ঠানত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহক সদস্য যদু সোণোৱাল, তিনিচুকীয়া জিলা সম্পাদক কাঞ্চন বৰা, ডিগবৈ আঞ্চলিক সম্পাদক বিশাল দে, ডিগবৈ আঞ্চলিকৰ সভাপতি মথুৰা দাস, ডিগবৈ ৰটাৰী ক্লাবৰ ত্ৰিলোক গুপ্তা, তিনিচুকীয়া জিলা অন্ধতা দূৰীকৰণ বিভাগৰ বিষয়া অমূল্য গোহাঁই, ৰটাৰিয়ান মামণি শৰ্মা বৰঠাকুৰৰ লগতে অন্যান্য সদস্যসকল উপস্থিত থাকে। চকু চিকিৎসা শিবিৰত শতাধিক লোক উপস্থিত হয় যদিও তাৰে ভিতৰতে 26জনৰ চকুত চানিপৰা ৰোগী চিনাক্ত কৰা হয়। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু ডিগবৈ আঞ্চলিক কমিটি আৰু ৰটাৰী ক্লাব ডিগবৈ আৰু তিনিচুকীয়া জিলা অন্ধ নিয়ন্ত্ৰণ সমাজৰ যৌথ উদ্যোগত বালিজান চিল পুবেৰুণ প্ৰাথমিক বিদ্যালয়ৰ এক চকু চানিপুৰা ৰোগৰ চিনাক্তকৰণ আৰু অস্ত্ৰোপচাৰ শিবিৰ আমি আয়োজন কৰোঁ। উক্ত শিবিৰত বালিজান আৰু বৰজানত বৃহৎ সংখ্যক জনসাধাৰণে তেওঁলোকৰ চকু পৰীক্ষা কৰোৱায় আৰু এই চকু পৰীক্ষা শিবিৰত 26জন চকু চানিপুৰা ৰোগ চিনাক্তকৰণ কৰা হয় আৰু তেওঁলোকক উন্নত চিকিৎসাৰ বাবে অভিজ্ঞ চিকিৎসাৰ দ্বাৰা অস্ত্ৰোপচাৰ কৰিবৰ বাবে ডিগবৈৰ পৰা ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয়।